পলাইছে কিয়? আপুনি দৌড়িলে যে কিয় দৌড়িছে? আপুনি দৌড়িলে কিয় কৰিছে? খণ্ডাবি কিয় কৰিলে? খণ্ডাবি কিয় কৰিলে? DSP হৈ পোচাকত দাগ কিয় সানিলে আপুনি? খাকি পোচাকত দাগ কিয় সানিলে আপুনি? লাজ লগা নাই নেকি? আপুনি কলংকিত কৰিছে, আপুনি নিজে দুৰ্নীতি কৰিছে যে আৰক্ষীক গুণনাম কৰিছে যে আপুনি লাজ লগা নাই নেকি? লাজ লগা নাই আপোনাৰ? মুখেৰে মাতক ডাৱৰীয়া, DSP ডাৱৰীয়া মুখেৰে মাতক আপুনি।